ऋतिक মৰ্যাদাৰ শেষকৃত্য সম্পন্ন সত্ৰাধিকাৰ নারায়ণ চন্দ্ৰ গোস্বামীৰ নতুন কমলাবাৰী সত্ৰৰ প্ৰাংগণতে শেষকৃত্য সম্পন্ন হয় বৈষ্ণৱ পণ্ডিত গৱেষকজনৰ। গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত মঙলবাৰে পৰলোক প্ৰাপ্তি হৈছিল সত্ৰাধিকাৰজনৰ। বিৰগ্ধ পণ্ডিত নারায়ণ চন্দ্ৰ দেৱগোস্বামীৰ বিয়োগত মুখ্যমন্ত্ৰীৰ শোক। 1942 চনত জন্ম হৈছিল দেৱগোস্বামীৰ। অসমীয়া সাহিত্য সংস্কৃতিলৈ বিশেষ অৱদান আগবঢ়াই থৈ গৈছে নারায়ণ চন্দ্ৰ গোস্বামীয়ে। আমি অতি মৰ্মাহত অসমবাসীৰ হৈ বিশেষকৈ এনেকুৱা এজন বৈষ্ণৱ পণ্ডিত তথা সংস্কৃতিৰ সাধক আমাৰ মাজৰ পৰা অতি কম সময়ৰ ভিতৰতে হেৰাই যোৱাটো আমি বিচৰা নাছিলোঁ। তথাপিতো জন্ম মৃত্যু যেতিয়া এটা প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াটোত তেখেতে ইতিমধ্যে আজি যিটো পৰিৱেশ বা কালি যিটো পৰিৱেশ নিশ্চয় আত্মাই সদগতি লাভ কৰিছে। আমি মাজুলীবাসী অসমবাসীৰ হৈ তেখেতৰ আত্মাৰ সদগতি কৰিলোঁ। এজন নক্ষত্ৰ অৱসান হৈছে আৰু বিশেষকৈ মাজুলী নহয় সমগ্ৰ অসমৰে এক পুৰাব নোৱাৰা ক্ষতি হৈছে বুলি আমি ভাবিছোঁ আৰু বিশেষকৈ তেখেতৰ আত্মাই যাতে সদগতি পায় তাৰে এই মুহূৰ্তত আমি সেয়ে কামনা কৰিম। স্মৰণীয় দিন আৰু এই দিনটো সদায় দুখৰ হৈ থাকিব। অসমৰ সাহিত্য জগতৰ, সাংস্কৃতিক জগতৰ এটি ভোটাতৰা আজি অকস্মাতে আমাৰ মাজৰ পৰা হেৰাই গ'ল। আমি চাৰিওফালে অন্ধকাৰ দেখিছোঁ। অসমীয়া জাতীয় জীৱনৰ স্বাভিমান, মহাপুৰুষীয়া ধৰ্ম সংস্কৃতিৰ ধ্বজাবাহক এইগৰাকী সত্ৰাধিকাৰ প্ৰভুক আমি হেৰুৱাই অত্যন্ত মৰ্মাহত হৈছোঁ। পিতামহ সদৃশ অসমৰ এক উজ্জ্বল নক্ষত্ৰ নতুন কমলাবাৰী সত্ৰৰ ভোটাতৰা আৰু আমাৰ সকলো পূজ্যপাঠ সত্ৰাধিকাৰৰ মৃত্যুত আমি সমগ্ৰ মাজুলীবাসী অসমবাসী ম্ৰিয়মান হৈ পৰিছোঁ। যিজন সত্ৰাধিকাৰ একেধাৰে অকল তেখেত সত্ৰৰ ধৰ্মীয় পৰম্পৰা, সত্ৰৰ নীতি নিয়ম ৰক্ষা কৰাতে ব্যস্ত নাথাকি সুদূৰ প্ৰসাৰী শংকৰ আৰু মাধৱৰ যি অপূৰ্ব কৃষ্টি, সেই কৃষ্টি তেখেতে সমগ্ৰ পৃথিৱীত বিশ্বৰ দৰবাৰ প্ৰতিষ্ঠা কৰিবলৈ অহোপুৰুষাৰ্থ চেষ্টা কৰিছিল। তাৰ লগতে তেখেতে নাৰীসকলক সমমৰ্যাদা প্ৰদান কৰিছিল আৰু তেখেতৰ মানে যত্নত আমি অংকীয়া ভাওনা সমাৰোহত আমাৰ মাজুলীৰ মহিলাসকলক তেখেতে বিশ্ব দৰবাৰত চিনাকি কৰি দিওঁ বুলি দিহানাম প্ৰতিযোগিতা আয়োজন কৰি পেলাই আমাৰ মহিলাসকলক এক সুকীয়া স্থান তেখেতে দি থৈ গৈছিলে। তেখেত একেধাৰে পণ্ডিত, গৱেষক, বিদগ্ধ পণ্ডিত। তেখেতৰ ইতিমধ্যে কেইবাখনো গৱেষণা পত্ৰ ওলাইছে আৰু তেখেতৰ অধীনত ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু তেখেত নগাঁও এখন বিশ্ববিদ্যালয়ৰো তেখেত অতিথি অধ্যাপক আছিলে। তেখেত একেধাৰে গুণৰ বহুত আকাৰ আছিলে। তেখেতৰ আজি আমি এজন গুণমুগ্ধ হৈ তেখেতৰ কথা কৈ আমি শেষ কৰিব নোৱাৰোঁ।